সমাজপাতি সমাজপাতি থকা থকা হয় হয় সেইবিলাক সেইবিলাক মানুহৰ সমাজৰ ভিতৰত ভিতৰত কাৰ লগত পাতল কেনেকুৱা কেনেকুৱা ব্যৱহাৰ কৰিলে বা কেনেকৈ চলিলে সুখে সন্তোষে কাল নিয়াব পাৰি সংসাৰ যাত্ৰীয়ে তাক ভালকৈ জনা উচিত ইয়াকে নজনাৰ নিমিত্তে বহুতো মানুহে জীৱনত নানাবিধ উপদ্ৰৱ ভুগিবলৈ পায় সহজ ব্যৱহাৰ সহজ ব্যৱহাৰ যদিও সহজ পৰিত্ৰৰ গুণ তথাপি চৰিত্ৰ সহজ হ'লেই সহজ হ'লেই ব্যৱহাৰ